Hello guys, কি খবর সকলোরে নিশ্চয় ভাল সগে আৰু মোৰ ভাল বেয়াৰ মাজতে মই কব নোৱাৰো যে মোৰ বহুত ভাল বুলি কাৰণ আপোনালোকে মানস ট্ৰিপ দেখিলে মোৰ মানসত ফুৰিলো আমি 3 ডেজ থাকিল মানে 2 ডেজ থাকিলো আৰু 3 ডেজৰ দিন আমি গুচি আহিছো তাৰ পৰা আহি এনেকে ফুৰি মেলি ঘৰৰ পৰা আহি আহাৰ পিছত মোৰ একোৱে হোৱা নাছিলে কিন্তু কি হ'ল আহার পিছদিনাই মোৰ মানে ইমান গা বেয়া একদম গাটো ভাঙি যাওঁ আছে পুৰা গাৰ বিষ তাৰপাছতে মোৰ হোৱাৰ অলপ পিছৰ পৰাই এওঁ ক'বলৈ আৰম্ভ কৰিলে ওৰা মোৰো একদম গাটো অসম্ভৱ বেয়া তাৰপাছতে এওঁটো সেইকেইদিন ছুটিত আছিলে চ' তাৰপাছত ডিউটি কৰিব লাগিব তেওঁ তেনেকেই অফিচ কৰিছে মোৰ জ্বৰ হ'ল ওৱান ডে মানে মোৰ এদিনেই জ্বৰ হৈছে কিন্তু বাকী একদম এইবিলাক পুৰা ঠোঁট গিলিব নোৱাৰোঁ একো কৰিব নোৱাৰোঁ বিছনাত থাকিলোঁ মই 2-3 ডেজ মানে একেবাৰে বিছনাতে মানে অকল কঁপি থাকোঁ ছোৱালীজনী অকল কঁপি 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 মানে তাৰপিছত ভয় হ'ল যে আমাৰ ক'ভিড নেকি তাৰপাছতে মোৰ দুদিনৰ মোৰ বেমাৰ হোৱা 2-3 দিনৰ পিছতে আৰম্ভ হৈ গ'ল পুকুৰ তো পুকুৰ যেতিয়া আৰম্ভ হ'ল আমাৰ আৰু ভয় লাগিলে যে আমি ক'ভিড টেষ্ট কৰাব লাগে এতিয়া কাৰণ যিহেতুকে আমাৰ এওঁৰো হ'ল মোৰো হ'ল তাৰপাছত ল'ৰাৰো যিহেতুকে তাৰ জ্বৰ হ'ল তাৰ দুদিন পুৰা সম্পূৰ্ণ জ্বৰ আছিলে মানে মেডিচিন খোৱালে ঠিক হৈ যায় আৰু মেডিচিন নোখোৱালে তাৰ জ্বৰটো আকৌ উঠি যায় এনেতে মই ডক্টৰৰ লগত কনচাল্ট কৰিলোঁ কুকুৰ ডক্টৰ হিৰোমণি শইকীয়া তো তেখেতক মই ফোন কৰিলোঁ ছাৰ যিহেতুকে আমাৰো গা বেয়া হ'ল পুকুক নিব লাগিব নেকি ডক্টৰ মানে কি তাক দেখুৱাব লাগিব এতিয়া ছাৰে ক'লে এটা কাম কৰক আপুনি এইখিনি মেডিচিন দিয়ক প্ৰথমতে আৰু সদায় মই মেডিচিন এইবিলাক আনি থৈয়ে দিওঁ মানে তাৰ জ্বৰৰ কাৰণে মই ফেঞ্চিটা সদায় ঘৰত থাকি নাকৰ নেভিজন এইখিনি মুঠতে থাকি আৰু তাৰ মুঠতে চৰ্দি তৰ্দি মেডিচিন গ্ৰিজেম এনেকৈ মই আনিয়ে থৈ দিওঁ ঘৰত তথাপিতো ছাৰক সোধাটো মোৰ দৰকাৰ কাৰণ ল'ৰাটোৰ হঠাৎ মানে আৰু ক'লোঁ মই গোটেইখিনি যে আমি ফুৰিব গৈছিলোঁ আমাৰ হৈছিলে ফাৰ্ষ্ট টাইম তাৰপিছত কিন্তু এনিটাইম মই ভাল পোৱাই নাই তাৰ যেতিয়া হৈছে গা বেয়া ল'ৰাৰ সৰুৰ তো পুকুৰ যেতিয়া বেয়া হৈছে মই একদম ভালেই পোৱা নাই আৰু এওঁ মানে একদম অফিচৰ পাৰিলে ইমান বেয়া লাগে এওঁ কয় মোৰ একদম কঁপি কঁপি ডিউটি কৰিবলগীয়া হৈছে কাৰণ ডিউটি কৰিবলৈ এবাৰ আপোনালোকে জানেই হস্পিটেল ডিউটি তাতে আৰু তাৰপিছত ল'ৰাৰ দুদিনৰ দিনা তাৰ জ্বৰটো 3 দিনৰ নাই বা তাৰ জ্বৰ নাই তাৰ জ্বৰ নাই কিন্তু মোৰ গা বেয়া হৈ আছিলে মানে দুৰ্বল আৰু একদম পুৰা মূৰটো ঘূৰাই আছিলে এনেতে আমি ক'ভিড টেষ্ট কৰালোঁ কাৰণ ঘৰতে কৰিলোঁ বাৰু এওঁ লৈ আনিলে সেইকাৰণে ক'ভিড টেষ্ট ঘৰতে কৰিছোঁ কাৰণ কৰিব লাগিবই বাধ্যতামূলক কাৰণ বেবি আছে বা আৰু আমাৰ সংস্পৰ্শত বহুত মানুহ আহিব সেইটো কাৰণে মই লগালগ আমি ক'ভিড টেষ্ট কৰালোঁ ঘৰতে এতিয়া কওঁ যে আমাৰ পজিটিভ নে নিগেটিভ পজিটিভ নে নিগেটিভ বুলি ক'বলৈ গ'লে মই ক'ভিড টেষ্ট একেবাৰে ভয় কৰোঁ কৰাবলৈ তথাপিতো আৰু কৰিলোঁ আমাৰ নিগেটিভ পজিটিভ নহ'লেই মানে একচুৱেলি কি হ'ল আমি ইমান বতাহ পালোঁ সেইদিনা আপোনালোকে ভিডিঅ'ত দেখিছে আমি যেতিয়া নেকি জীপত গৈছিলোঁ এই অৰণ্যৰ মাজলৈ একেবাৰে তো অহা টাইমত আমাৰ বহুত ঠাণ্ডা লাগিল আৰু নাজানিলোঁ আমি শ্বল এখন লৈ যাব লাগিছিলে নিনিলোঁ তো অকল আমাৰ বুলি নহয় মোৰ ননন্দজনীৰো তাইৰো গা বেয়া হৈছিলে জাজনীৰ হোৱা নাই কাৰণ কিয় তাহাঁতৰ হৈও গৈছিলে আৰু তাহাঁতৰ হোৱা নাই খালি তাহাঁতৰ ফেমিলিটো একো হোৱা নাই বাকী আমাৰ গোটেইকেইটাৰ হ'ল আৰু কিন্তু ননন্দজনীৰো ইমান এটা নহ'ল চাগে তথাপিতো তাইৰ হৈছিলে তাই একদম পূৰা তাইও মোক কৈছিলে যে বৌ একদম ঠাণ্ডা ঠাণ্ডা লাগিছে ডিঙি চিঙি চৰচৰণি গিল পানী চানী খালেও মানে অকণ হেৰি হয় ঠিক তেনেদৰেই আমাৰ জাৰ্ণিটো গ'ল জাৰ্ণি খুব এনজয় কৰিলোঁ আমি কিন্তু এনজয় কৰি আহি আমাৰ কি অৱস্থা হ'ল মানে তো এতিয়া মই এটাই কওঁ সকলোকে আপোনালোকে প্লিজ ক'তো নাযাব এতিয়া যিহেতুকে আৰু এতিয়া সৰু বাচ্চাবিলাকক ওলাবও নালাগে বাৰু মইতো ফাগুন মাহ যেতিয়া পৰিব মানে আৰু মইতো পুকুক ওলোৱাটো মানে কি হেৰিয়ে কৰিম কাৰণ যিটো এটা বতাহ দিয়ে ন সৰু বাচ্চাৰ কাৰণে বেয়া এতিয়াও মানে কি ঠাণ্ডাটো লাহে লাহে পৰিছে এতিয়াও বাচ্চাক ওলাই নিব মানে কি বাচ্চা ওলাই নিলেই যিহেতুকে অসুখ চসুখ হয় তো কোনেও নিনিয়াটোৱে বেটাৰ তো এতিয়া আমি সুস্থ সম্পূৰ্ণ
এতিয়া ঠিকে আছো, কিন্তু সেইকেইদিন মানে মোক চাব লগা আপোনালোকৰ অৱস্থা হৈছিল। তেতিয়া মই লগালগ কি ফিল কৰিছোঁ জানেনে, ইছৰাম মোৰ মানসত যোৱা ভিডিঅ'কেইটাহে আছে আৰুতো মোৰ ভিডিঅ' নাই। এতিয়া মই ভিডিঅ' কৰিব পৰা নাই, মানে একদম ছোৱালীজনী বিচনাতে আছোঁ। মই বোলো মোৰ ফ্ৰেণ্ডছখিনিয়ে মোক এতিয়া কি বুলি ক'ব, বা আপুনি কিয় ভিডিঅ' দিয়া নাই, কিন্তু মিলি গ'ল, কাৰণ মই মানসত তিনিটা ভিডিঅ' কৰি আনিছিলোঁ, এনেকৈ মোৰ মিলি গ'ল। আৰু এই আৰু এতিয়া ভালে আছোঁ, ঘৰতে আছোঁ। তথাপিতো মোৰ মাতটো চাৰিদিনমান নাছিলেই, এতিয়াও মানে অলপহে ওলাইছে, ইমানো নহয়, মাতটো বহি আছে। আৰু মই এইকেইদিন ঘৰত কাকো আহিবও দিয়া নাছিলোঁ, আৰু ময়ো নিজে ক'তো যোৱা নাই, যিহেতুকে আমাৰ অসুখ হৈ আছিলে। অপুকু হাই কোৱা বেটা, হাই হাই ফ্লেংকিজ দিয়া, হাই দিয়া। তো আমাৰ পুকু আজিকালি বিৰাট দুষ্ট হৈছে, একদম দুষ্ট নম্বৰ ওৱান। আৰু এতিয়া হ'ল আমি যদিকে আমি ক'তো ওলাই যোৱাও নাছিলোঁ। আজি মই নাযাওঁ বুলিয়ে কৈছিলোঁ, একদম জোৰ দি ধৰিছিলোঁ যে মই নাযাওঁ, কাৰণ পুকুৰ গাটো অকণমান বেয়া হৈ আছিল, যিহেতুকে এতিয়া ভাল পাইছেহে। নাই, একেবাৰে নামানে, আজি আমাক বিহুৰ ভাত খাব মাতিছে। তো আমি তালৈ যাম, ক'ত যাম, কি কৰিম দেখুৱাওঁ। আপোনালোকে দেখিছে বাৰু ইয়াৰ আগৰ ভিডিঅ'টো, সেইবিলাক নাই কৈয়ে দিছোঁ বাৰু। আমাৰ বৌৰ মাকৰ ঘৰলৈ যাম, তো তাত যাম। মোৰ যাবলৈ একদমেই মন নাছিলে, কাৰণ নিজকে অকণমান ভাবোঁ আৰু, যিহেতুকে অসুখ হৈ আছিলে, ঘৰতে আছিলোঁ, ক'তো যোৱা নাই। কিন্তু চব আহিব তালৈ, আৰু বৌ মানে এনেকৈ কৈছে, এই যি হয় হ'ব, আহা মুঠতে, তুমি ইমান দিন ঘৰত সোমাই আছা, অসুখ অসুখকৈ এতিয়া আহা। আৰু বৌটোতো কালি মোক কি কয়, তাৰ জ্বৰ নুঠিলেও পুকুৰ ৰাতি তুমি ঔষধ খুৱাই থৈ দিবা, ৰাতিপুৱালে একো নহয়। নাই, গোটেইকেইটা এতিয়া আমি একদম সুস্থ, এওঁ ডিউটি কৰি আছে ধুনীয়াকৈ। আৰু এতিয়া আমি তালৈ যাম আৰু আপোনালোকক দেখুৱাই থাকিম। এই হ'ল আমাৰ মানস, ট্ৰিপ কৰি আহি পেলাই ঘৰত বেমাৰত পৰিলোঁ আৰু এতিয়া পুৰা সুস্থ হৈ উঠিছোঁ। চ' আজি এতিয়া আমি বিহুৰ ভাত খাবৰ কাৰণে যাম, এতিয়া ঘৰতে আছোঁ, অকণমান দেৰিকৈ যাম। আৰু মই মানে কি বৌক কৈছোঁ, বৌ মই অলপমান দেৰিকৈ যাম, ডেৰটা দুটামান বজাত যাম। আৰু বৌয়ে কৈছে তুমি ভাতকেইটা খাবা আৰু যাবা লাগিলে, কিন্তু আহিবা, মিছ নকৰিবা। তো আমি মানে কি জানে, আমি গোটেইবিলাক খানা চানা পাতিলে এনেকৈ লগ হৈ থাকোঁ, বা তাহাঁতে মোক এৰি নাখায়, বা মই তাহাঁতক এৰি নাখাওঁ, এনেকুৱা ধৰণৰ। সেইটো কাৰণে মানে খানা এটা পাতিলেই হ'ল, চবেই চবকে মাতা যায়, মানে এনেকুৱা ধৰণৰ। তো ঠিক আছে, আজিৰ ভিডিঅ'টো এনেকৈয়ে ষ্টাৰ্ট কৰিলোঁ আপোনালোকক, তাতে গৈ দেখুৱাম বাৰু। এতিয়া মই দেৰিকৈ যাম অলপ, আৰু এতিয়া মই পুকুক থুৱাই মেলি আজৰি কৰি লওঁ, তাৰপাছত আকৌ ওলাম, ওলাই মেলি তেওঁলোকৰ তাত যাম, তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ। গাইজ, কি হৈ গ'ল মানে, মই কাপোৰ কানি পিন্ধিলোঁ যাবৰ কাৰণে, মানে ওলাই লৈছিলোঁ যাম আৰু, এতিয়া সময় হৈছে যিহেতুকে, এতিয়া দুটা বাজোঁ, কাৰণ মই ডেৰটামান বজাত যাম বুলি ভাবিছিলোঁ। আৰু এনেতে পুকুৰ খুব দেখিছোঁ, খুব কাহি আছে, মানে অসম্ভৱ কাহি আছে। এনেতে মই আকৌ ছাৰক কল কৰিলোঁ, ডক্টৰক। তো ডক্টৰে মোক এটাই ক'লে যে আপোনালোকে জ্বৰটো ভাল পাইছে যদিও কাহটো হৈছে যিহেতুকে, আপোনালোকে ইমিডিয়েট ক'ভিড টেষ্ট কৰোৱাক তাক। তো এতিয়া মানে মোৰ একদম ভয় লাগি গৈছে জানেনে, আৰু ক'ভিড বুলি কোৱাৰ লগে লগে মোৰ এটা ইনচিডেণ্ট হৈ গৈছে ঘৰতে। এইটো ভয় কৰিব লগা বাৰু একো নাই, তথাপিতো নিজৰ মানুহৰ লগত হ'লে বিৰাট এটা ভয় লাগি যায়। তো যে মোক পুকুৰ এতিয়া হৈছে নাই হোৱা এইটোতো আমি একো নাজানো, কিন্তু যেতিয়া নেকি ক'ভিড টেষ্ট কৰিব দিছে, মোৰ মানে একদম ভয় লাগি গ'ল লগালগ। আৰু লগালগ মই বৌহঁতক ক'লোঁ, কাৰণ তেওঁলোকৰো বাচ্চা আছে তাতে, কিবা কাৰণত মই সন্ধিয়াহে এতিয়া পৰীক্ষা কৰিব যাওঁ, কাৰণ এওঁ ডিউটিৰ পৰা আহি পোৱা নাই। এওঁ ক'লে তুমি অকলে নিব নালাগে, ময়ে লগত লৈ যাম। চ' আমি নিব লাগিব আকৌ আল্টা কেয়াৰলৈ, তাক তাতে গৈ পেলাই পৰীক্ষা কৰাই আনিব লাগিব। আৰু যদি ভগৱানৰ কৃপাত পজিটিভ নহওক, নিবিচাৰে কোনো, মাকে নিবিচাৰে, হয়নে নহয়, বা কোনেও নিবিচাৰে নিজৰ পৰিয়ালৰ, কিন্তু মোৰ এতিয়া প্লেনিংটো চেঞ্জ হৈ গ'ল, এতিয়া মই কোনো পৰ্যায়ত নাযাওঁ। মই নিজেই ক'লোঁ, কাৰণ মই খাইলৈ ধুনীয়াকৈ আহিব পাৰিম, কিন্তু তাততো সৰু বাচ্চা আছে। মই খাইলৈ আহি পেলাই মই আকৌ ৰাতিলৈ তাক টেষ্ট কৰিলোঁ, কিবা কাৰণত পজিটিভ ওলাই গ'ল, তাতেও সৰু অকণমানি বাচ্চা আছে, বৌ দুজনী ছোৱালী আছে, বা আমাৰ অংশুমন আছে। সেইটো কাৰণে মই নিজেই ভাবিলোঁ যে মই নাযাওঁ। বৌহঁতক ফোন কৰি ক'লোঁ, বৌ তাৰ কাহ হৈ আছে, ডক্টৰেও এনেকৈ পৰীক্ষা কৰিব দিলে। তো আজি প্লেনিংটো চেঞ্জ হৈ গ'ল। তো বৌহঁতে কৈছে তই ভাত নাখাবি, কিন্তু আমি দি পঠিয়াম।
তো বিরাট বেয়া লাগিল গোটেইবিলাক মই মিছ কৰিলোঁ আজি বহুত দিনৰ মূৰত আকৌ লগ পালোঁহেঁতেন কাৰণ মই মানস ট্ৰিপ কৰি অহাৰ পৰা মই এতিয়ালৈকে মাহঁতৰ ঘৰতো যোৱা নাই বা ক'তো যোৱা নাই অকল ঘৰতে সোমাই আছোঁ পুকু কিন্তু ফুল এক্টিভ হৈ আছে দেই মই দেখুৱাই আছোঁ কিন্তু ধুনীয়াকৈ আছিলে কাৰণ আমাৰ সেই টেষ্ট কৰোৱা গৈছিল তাৰ একো কৰা নাই দেখিছে নাই এইবিলাক একদম পূৰা খেলি আছে সি একদম মোবাইলটো লৈছে এইপিনে বস্তুবোৰ লৈছে খেলি আছে কিন্তু তাৰ কাহ বিৰাট কাহ হৈছে সেইটো কাৰণে তো কেঞ্চেল হৈ গ'ল আৰু এতিয়া মই ৰখি আছোঁ মোক আঞ্জা দি পঠিয়াব কাৰণ মই ভাত বনোৱা নাছিলোঁ আজি অকল কুকাৰত এতিয়া ভাতকেইটা উঠাই দিয়া গৈছে বাৰু মোৰ আৰু আঞ্জা তাৰ পৰা দি পঠিয়াব কি কি দিয়ে নাজানো বাৰু তো সেইখিনি ইয়াতে ঘৰতে খাম আৰু তালে মই আজি চবকে আমি মিছ কৰি দিলোঁ ন পুকু তো ভিডিঅ'টো চাই থাকক আৰু সন্ধিয়ালৈ লৈ যাম পজিটিভ হয়নে নহয় এইটো মই এইটো ভিডিঅ'টো ক'ব পাৰোঁ বা মই নেক্সট ভিডিঅ'টো আপোনালোকক দিব পাৰোঁ তো বা আৰু মই ৰখি আছোঁ আমাক আঞ্জা দিব আমি দুজনী ৰখি আছোঁ ন বা এইটো কি বনাই দিছে মুখত বগৰী বাক কৈছোঁ অঁ বা খানা খোৱাটো কেঞ্চেল হ'ল বা বায়ে এনেও নাযাওঁ বুলিয়ে কৈছিলে বায়ে নাযায় বোলে ক'তো যাব ভাল নাপায়টোৱে এইটো কি হ'ব ঘৰতে থাকে মানে ক'তো নাযায় তো তেওঁৰ কাৰণে চব আছিলে মোৰ কাৰণে একো নাই এতিয়া মোক কৈছে তই এৰি কণী এটা আমলেট কৰা আৰু ভাত খা মই নালাগে দি পঠিয়াব বোলে তো এইখিনিয়ে এতিয়া ইভিনিঙলৈ ৱেইট কৰিব লাগে নবা অঁ এতিয়া মানে দিব আহিব কোনোবা আহে নাজানো আৰু ৰখি আছোঁ আৰু মোৰ যোৱা মিছ হ'ল তই নাই দিয়া আমাৰ তাত তাতে থ ইয়াতে দিম মোক হাতে হাতে আঞ্জা আহি পাই গ'ল ডক্তৰক ফোন কৰিলোঁ ন ফোন কৰোঁতে ডক্তৰে ক'লে আৰু ক'ভিড টেষ্ট কৰিব দিছে পুকুৰ তাৰতো কৰা নাই ন আমি ফাইনেলি মোৰ খানা আহি গ'ল এয়া টিফিন মানে খানাৰ খানা কি কি দিছে চাম এতিয়া তো এয়া হ'ল মাছ এয়া মাংস খাৰ শাক ভাজি বাৰু আমাৰ মাছ দিছিলে ভাজা মই বাকো দিলোঁ আৰু এয়া পেটু ভাজি চব বায়ে একেবাৰে বহিলে খাবৰ কাৰণে তো মই খাই লওঁ হৈ গ'ল এতিয়া সন্ধিয়া আৰু এই সন্ধিয়া আমাৰ চিনুমুনিটো শামুৰ পৰা শুই উঠিলে শামুদি আছিলে ইমান সময় ন শামুদি দি উঠি গ'ল কোনে উঠিছে একদম নুঠে জানেনে মই জোৰ জবৰদস্তিয়ে তাক উঠাই দিছোঁ টিভিটো চাউণ্ডটো জোৰত লগাই দিছোঁ ন উঠিব লাগে ইহ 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 নিগনি দাঁতকেইটা চাওঁ উঠাচোন উঠা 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 মোক কলিজাটো নুঠে মানে নুঠে ইমান জোৰ কৈছোঁ উঠা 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 বাপৰে আৰু হামু দিব নালাগে এতিয়া তুমি যাব লাগিব টেষ্ট কৰিব যাব লাগিব টেষ্ট কৰিব যাব লাগিব হৈ গ'লো যাই আমি ৰেডি হৈ গ'লোঁ ন ইচ ইচ তুলতুল এনেকৈ তিনিটা অঁ তিনিটা অঁ এনেকৈ বজাব লাগে ন কেনেকৈ বজাব লাগে অঁ মমো তো এওঁ আহি আছে আহি পালেই মানে ছিক্স মাইল পাইছে বোলে চ' আমি এতিয়া যাওঁ আৰু বেটাৰ আমাৰ টেষ্ট কৰি আহোঁ ভয় ভয় লাগি আছে আৰু কি হয় নাজানো সি বাৰু এক্টিভ একদম ফুল এক্টিভ কিন্তু ডক্তৰে ক'লে যেতিয়া ফাইনেলি আমি ক'ত গৈ আছোঁ পুকু ডক্তৰৰ তাত ন তো আমি ভাবিছিলোঁ আল্ট্ৰা কেয়াৰৰ কথা কিন্তু আল্ট্ৰা কেয়াৰত কি আল্ট্ৰা কেয়াৰ নাই নকৰে মানে ছটালৈকে তাৰপিছত নাই অঁ আচ্ছা ছটালৈকে অঁ তাৰমানে তেওঁ মোক সেইটো কোৱা নাই মানে তেওঁ মোক কৈছে আল্ট্ৰা কেয়াৰত নাই তাৰমানে এতিয়া নাই ছটা বজালৈকে আছিলে মানে তেওঁ যে অহাত দেৰি কৰিলে এতিয়া কৈছে যে আমাৰ তাতে কৰোঁগৈ বুলি ঠিক আছে বুলি কুকুৱে গৈয়ে একেবাৰে তাতে বহি ল'লে আৰু বহি লৈ পেলাই দেউতাকলৈও চাইছে মোলৈও চাইছে গোটেইখিনি বস্তু চাই আছে সি ভাবিছে তাক ফুৰাব লৈ গৈছোঁ আৰু ইপিনৰ পৰা টেষ্ট কৰিব অহা দাদাজনে তাক দেখি আচৰিত হৈ গ'ল যে পেচেণ্ট নিজে নিজে আহি বহি আছে সি মানে ভবাই নাই তাক কি কৰিব এতিয়া দেউতাকৰ কোলাত বহাই লৈছে আৰু তাক আ কৰিব দিছে সি এবাৰ দুবাৰটো গিলিয়ে থৈ দিলে আ কৰিব দিওঁতে আৰু বেছি কান্দা নাই অলপ কান্দিছে এতিয়া আ কৰিব দিছে সি ভাবিছে মোক কি কৰিব মানে এয়া তো মই ভিতৰলৈ সোমোৱা নাছিলোঁ দুৱাৰমুখৰ পাছ কৰি আছিলোঁ ভিডিঅ'টো পিছত গ'লোঁ বাৰু ভিতৰলৈ
কিন্তু সি দিগদাৰ সিমান এটা দিয়া নাই, এতিয়া হৈ গ'ল তাৰ ধুনীয়াকৈ, কিন্তু টেষ্টৰ ৰিজাল্ট আজি কোনো পধ্যে নিদিয়ে। তো ফাইনেলি আমি ঘৰ আহি পালোঁ আৰু আৰু পুকুই মাৰি আছে, মা তাক ফোনটো মই কিবা হেৰি কৰি দিব লাগে। তো এতিয়া ভাবিছোঁ আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰি থৈ দিওঁ, মানে কাইলৈকে ৰাখিছোঁ, যিহেতুকে তাৰ ৰিপৰ্ট কাইলৈহে দিব আপোনালোকে। চ' কাইলৈকে ৰাখি থৈ দিছোঁ ভিডিঅ'টো, কাইলৈ দেখুৱাম আৰু কাইলৈ কি ৰিপৰ্ট ওলাই চাওঁ, ভগৱানে কৃপা কৰক আৰু নোহোৱাটোৱে বিচাৰিছোঁ। কিন্তু তো গাইজ, কালিৰ পৰা মই ভিডিঅ' কৰা নাছিলোঁ, আজি আকৌ কৰিলোঁ ভিডিঅ'। কালি ভাবিছিলোঁ যে টেষ্টটো কৰি আহিলোঁ যিহেতুকে মই একো ভিডিঅ' নিদিওঁ আৰু এতিয়া, কাৰণ মই ৰিপৰ্টটো চাইহে সকলোবোৰ কথা কওঁ। কিন্তু দেউতাকে ৰিপৰ্ট আমাৰ আছিলে 6 বজাত দিম বুলি, কিন্তু নিদিলে, 8:11 আমি ৰিপৰ্ট পাইছোঁ তাৰ। চ' পুকুৰ কৰোণা পজিটিভেই হ'ল, বহুত যদি বেছিও নহয় তথাপিতো মোৰ মানে এটা চিঞৰি আছে একদম, সি পূৰা এক্টিভ হয়, এক্টিভ হৈ আছে, তথাপিতো মই মাক হয় সেইটো কাৰণে মোৰ একদম মনটো ভাল লাগি থকা নাই। মই ভাবিছিলোঁ নিগেটিভ হ'ব চাগে, কাৰণ সি বহুত এক্টিভ হৈ আছে, খেলি আছে, উৎপাত কৰি আছে, কিন্তু সি একদমেই খোৱা নাই। আৰু যোৱাকালিৰ পৰা অকণমান সি মানে তাৰ লেট্ৰিনটো অকণমান পনীয়া টাইপৰো হৈছিলে, তো আমি ডক্টৰৰ লগত ফুল মানে কি কথা চথা পতাৰ পিছত ডক্টৰে আমাক ক'লে যে আপোনালোকে কি কৰিব, মই আমি লগালগ ক'লোঁ আমি হোম আইচলেশ্যন ল'ম। আৰু হোম আইচলেশ্যন লোৱাৰ পিছত ডক্টৰে এটাই কৈছে যে সি খাব লাগিব, খালেহে সি মানে কি এডমিট হ'ব নালাগে, কিন্তু এতিয়াতো সি ঠিকেই আছে, নৰ্মেলত আছে আৰু খাব লাগিব। মমো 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 হাই কৈ দিয়ে চবকে, হাই হাই কোৱা। আৰু হাজাৰ হওক মই মাক হয় সেইটো কাৰণে মোৰ একদম বেয়া লাগিছে, মই একদমেই ভবা নাছিলোঁ পুকুৰ পজিটিভ ওলাব বুলি। কিন্তু এইটোকে দেউতাৰ পিছত এইটো আমাৰ সেকেণ্ডটো পজিটিভ ওলালে মানে ঘৰত, সেইটো কাৰণে মোৰ ঘৰতে এবাৰ এনেকুৱা হৈ যোৱাৰ কাৰণে মোৰ বিৰাট ভয়। একো নাই, যুঁজ কৰিবই লাগিব কৰোণাৰ লগত, যিহেতুকে হৈছে আৰু তাৰ এতিয়া জ্বৰ চৰ একো নাই, জ্বৰ চৰ নাথাকিলেও তাৰ কাহ আৰু চৰ্দিটো আছে আৰু সি পূৰা এক্টিভ হৈ আছে। এক্টিভ হৈ থাকিলেও মোৰ এটাই বেয়া লাগে যে ঘৰতে, সেইটো কাৰণে অকণমান বেয়া লাগি আছে। আৰু ভাবিছোঁ এইকেইদিন মই ভিডিঅ' দিব পাৰোঁনে নোৱাৰোঁ নাজানো, দিম বাৰু ভিডিঅ' আপোনালোকক, মই পুকুক লৈ কেনেকৈ কৰোণাৰ মোৰ মোৰ নাপায় দলিয়াবৰ কাৰণে, এনেকৈ নাপায় মোৰ ক্লিপডাল দলিয়াই দিলেহি, হাই কৈ দিয়া কৰোণাৰকেইদিন তাক মই কেনেকৈ কি ট্ৰিটমেণ্ট কৰি থাকোঁ, ডক্টৰে এসোপামান ঔষধ দিছে, তো সেইখিনি খুৱাই থাকিম। এতিয়া এণ্টিবায়'টিকটো খোৱালোঁ আৰু দেউতাকে যে ক'লে মানে পুকুৰ কৰোণা পজিটিভ, মোৰ মানে একদম বুকুখন থামকৈ মাৰিছে আৰু একদম শহুৰৰ ঘৰৰ পৰা বা মোৰ মাৰ ঘৰৰ পৰা চবেই ফোন কৰি আছে, একদম টেনশ্যনত পৰিছে। মোৰ দাদা সি পাঠশালাত আছে, সি মানে এনেকুৱা লগাইছে যে মই কালিয়ে গৈ আছোঁ মোচোঁ, তই আহিলেও তাক চাব নোপাওঁ কাৰণ আমি ঘৰৰ ভিতৰতে থাকিম, লগ খুলি নিদিওঁ বাৰু কাকো, সেইটো কাৰণে। একো নাই, আপোনালোকে আশীৰ্বাদ কৰিব পুকু যাতে খুব সোনকালে সুস্থ হৈ উঠে আৰু আপোনালোকৰ মাজতে ধুনীয়া ধুনীয়া ভিডিঅ' লৈ আহে, কাৰো নহওক হাত শত্ৰু এনেকুৱা নহওক আৰু। আৰু সেয়া দেউতাক অফিচৰ পৰা আহি পালে, দেউতাকেও এতিয়া ছুটিত আছে, সেয়া উপায় নাই, এটা পেণ্ডেমিক হয়, চ' আমিও ভুক্তভোগী তাৰ মাজতে। তো জাষ্ট ৰিকুৱেষ্ট সকলোৱে যাতে ভালে কুশলে থাকক, ভালকৈ থাকক, ভালকৈ খোৱা বোৱাবিলাক ভালকৈ কৰিব আৰু, সেইটোৱে। আৰু এটাই অনুৰোধ, সকলোৱে ছেফ হৈ থাকক, মুঠতে ঘৰতে থাকক, আৰু যিসকলৰ বেবী আছে তেওঁলোকে ক'তো ওলাই নোযোৱাটোৱে দৰকাৰ। কুকু আমাৰ একদম দেউতাকৰ লগত এনজয় কৰি আছে আৰু তাক মই যিমান পাৰোঁ এইকেইদিন একদম পূৰা এনেকৈ এনজয়, সি এনেও মোৰ লগত এনজয় কৰি থাকে আৰু এতিয়াও মই তাক একদম ধুনীয়াকৈ যিখিনি ট্ৰিটমেণ্ট ল'ব লাগে লৈ থাকিম ঘৰৰ ভিতৰতে, কাৰণ ডক্টৰে আমাক তেনেকেই কৈছে, তাক একদম ফূৰ্তিত ৰাখিব যে, খেলুৱাই ৰাখিব যে, ধেমালি কৰি ৰাখিব দিছে যাতে তাৰ মাইণ্ডটো বেলেগ নহয় আৰু ধুনীয়াকৈ সি, আৰু সি একদম পূৰা ফুল এক্টিভেই হৈ আছে, সেইটো কাৰণে মোৰ মনটো ভাল বাৰু এক্টিভ হৈ থকা। কিন্তু এক্টিভ নহ'লেও
কইছো ন মাক হয় হাজার হলেও করোনা পজিটিভ বলে পালে লাগে মানে বুকুখন ঠিককে মারিছে একো নাই ঠিক আছে আজি ভিডিওটো মই এইখিনিতে সামৰিছো আৰু আপোনালোকে সকলোৱে তাক আশীৰ্বাদ কৰিব তাক মৰম দিব যাতে পুকু সোনকালে সুস্থ হৈ উঠে তো ফ্ৰেণ্ডছ লাভ ইউ বাই বাই